নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। স্বাস্থ্য বিভাগ অসমৰ কিছুমান গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ৰিজাল্ট আজি ঘোষণা কৰিছে, যিখিনি পদৰ এপইণ্টমেণ্ট লেটাৰ দিব 14 মে তাৰিখে। কোনখিনি পদৰ ৰিজাল্ট দিছে বা কেতিয়া এইবিলাক এক্সাম হৈ গৈছিলে, আগন্তুক যিখিনি আমাৰ 5000 পোষ্ট আহিছিলে সেইখিনিৰ এক্সাম কেতিয়া হ'ব, বা লখিমপুৰ মেডিকেল কলেজৰ ৰিজাল্ট কেতিয়া দিব, সেইবিলাক এই ভিডিঅ'টোত আমি আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ইতিমধ্যে আমি গমেই পাইছোঁ স্বাস্থ্য বিভাগৰ পৰীক্ষা 21 তাৰিখ অথবা 27 তাৰিখে হ'ব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে নিজে কৈছিলে। তো তাৰ কাৰণে আপোনালোকে অসমীয়া মাধ্যমৰ PDF কিতাপ যদি কিনিব বিচাৰে, আমাৰ ৱেবছাইট assamgkpdf.com ভিজিট কৰি কিনিব পাৰে। মাথো 62 টকাত গ্ৰেড ফ'ৰৰ বাবে অসমীয়া মাধ্যমৰ PDF কিতাপ এখন পাব। আৰু যদি দুয়োটা পোষ্টৰ বাবে এপ্লাই কৰিছে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ, তেনেহ'লে এইখন কিনি লওক মাথো 125 টকা, য'ত 8500 প্ৰশ্ন উত্তৰ সম্পূৰ্ণ অসমীয়াত পাব। ডিছক্ৰিপশ্যনত মই দুয়োখন কিতাপৰ লিংক দি দিছোঁ। তো এতিয়া কথা হৈছে, যিটো ৰিজাল্ট ঘোষণা কৰিছে সেই ৰিজাল্ট হৈছে 2021 চনৰ জানুৱাৰীত বিভিন্ন পদৰ এক্সাম হৈছিলে সেইবিলাকৰ, কাৰণ সেইখিনি সময়ত যিটো এক্সাম অনুষ্ঠিত হৈছিলে অৰ্থাৎ লিখিত পৰীক্ষা, তাৰ পাছত প্ৰেক্টিকেল টেষ্ট হৈ গৈছে আৰু প্ৰেক্টিকেল টেষ্টৰ পিছত এতিয়া ফাইনেল ৰিজাল্ট ঘোষণা কৰিছে। আৰু ইয়াতে বন্ধু বান্ধৱীসকলৰ এটা প্ৰশ্ন হ'ব পাৰে যে 14 তাৰিখে যে এপইণ্টমেণ্ট দিব, এই এপইণ্টমেণ্টত লখিমপুৰ মেডিকেল কলেজ হস্পিটেলৰ যিখিনি পোষ্ট আহিছিলে, যিখিনি DME আণ্ডাৰত হয়, সেইখিনিৰ এপইণ্টমেণ্ট দিবনে নিদিয়ে। তো বহুতে ভাবিছে, কিন্তু সেইখিনিৰ এপইণ্টমেণ্ট দিয়াটো সম্ভৱ নহয়, কাৰণ DME সেই পোষ্টখিনিৰ যি লিখিত পৰীক্ষা হৈ গ'ল তাৰ পাছত এটা প্ৰেক্টিকেল টেষ্ট অনুষ্ঠিত হ'ব লাগিব। প্ৰেক্টিকেল টেষ্টৰ পিছতহে ইয়াৰ ফাইনেল ৰিজাল্ট ঘোষণা কৰিব। নিশ্চয় এই বছৰৰ ভিতৰতে সেইবিলাকৰো এপইণ্টমেণ্ট আহি যাব বা ৰিজাল্ট আহি যাব। আৰু এইখন চাওক, অফিচিয়েল নোটিচ 11 মে 2022, ইয়াতে কি কৈছে, গ্ৰেড থ্ৰী টেকনিকেল আৰু নন টেকনিকেল যিটো DHSৰ ফালৰ পৰা আহিছিলে, আৰু এইটো আহিছিলে প্ৰথম এডভাৰ্টাইজমেণ্টটো 6 ছেপ্টেম্বৰ 2020ত। গ্ৰেড থ্ৰী টেকনিকেল নন টেকনিকেল DHSFWৰ ফালৰ পৰা আহিছিলে, এইটো আহিছিলে 1 অক্টোবৰ 2020 তাৰিখে। এডভাৰ্টাইজমেণ্টটো বিশেষকৈ ষ্টাফ নাৰ্ছ ক্ৰিটিকেল কেয়াৰৰ ডে টু মেডিকেল এডুকেশ্যন অৰ্থাৎ DME ফালৰ পৰা অহা আছিলে। 30 ছেপ্টেম্বৰ 2020ত এই এডভাৰ্টাইজমেণ্টটো মুকলি কৰিছিলে। আৰু ইয়াতে আপোনালোকে গোটেইখিনি ৰিজাল্ট চাব পাৰে, ৰিজাল্ট অফ জুনিয়ৰ এছিষ্টেণ্ট, হেল্থ এডুকেটৰ, ফাৰ্মাচিষ্ট, ব্লাড বেংক টেকনিচিয়ান, ষ্টেটিষ্টিকেল ক্লাৰ্ক, গোটেইখিনি পোষ্টৰ ৰিজাল্টৰ মেৰিট লিষ্ট ইয়াতে দিয়া আছে, ৰোল নম্বৰটো দিয়া আছে। এই মেৰিট লিষ্টত আপোনাৰ নম্বৰ যদি হয় তেনেহ'লে আপুনি ফাইনেল ছিলেকশ্যন পাইছে। আৰু DHSFWৰ যিখিনি পোষ্ট সেইখিনিৰ ৰিজাল্ট একেলগে আছে, DHSৰখিনি ছেপাৰেটকৈ বনাইছে মেৰিট লিষ্টটো। ইয়াতে এইখন চাওক, DHSFWৰ মেৰিট লিষ্ট হয় এইখন। প্ৰথমতে আছে কম্পিউটাৰৰ কাৰণে যিখিনি পোষ্ট আছিলে সেইখিনিৰ এগেইনষ্টত যিখিনি কেণ্ডিডেট ছিলেক্ট হৈছে, ইয়াতে প্ৰায় 16টা পোষ্ট আছিলে আৰু 16জন কেণ্ডিডেটৰ ইয়াতে ৰোল নম্বৰ দিয়া আছে। নেক্সট আছে ফিল্ড ইভলিউশ্যন ৱৰ্কাৰ, 3টা পোষ্টেই আছিলে, সেইকেইটা ছিলেকশ্যন ইয়াতে দি দিছে। ফিল্ড ৱৰ্কাৰ, ছ'চিয়েল ৱৰ্কাৰৰ পোষ্ট আছিলে এইখিনি, আৰু এইখিনি ৰোল নম্বৰ ছিলেক্ট হৈছে। ষ্টেনোটাইপিষ্ট, তাৰপাছত আছে ৰেফ্ৰিজাৰেটৰ মেকানিক, 1টা পোষ্টেই আছিলে। ইয়াৰ পিছত আছে ইয়াতে লেবৰেটৰী টেকনিচিয়ান, ভালেখিনি পোষ্ট আছিলে, এইখিনি কেণ্ডিডেটে ইয়াতে ছিলেকশ্যন লাভ কৰিছে। তো এইদৰে এইখিনি পোষ্ট আছে, আৰু লগতে জুনিয়ৰ এছিষ্টেণ্ট LDA বা অন্যান্য যিখিনি পোষ্ট আছে সেই সকলোবিলাক আমাৰ ৱেবছাইটলৈকে আহি আপোনালোকে চাব পাৰে, ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ। তো লগতে এটা কথা কওঁ, যিখিনি বন্ধু বান্ধৱীয়ে ছিলেকশ্যন পাইছে, ইয়াতে নাম আহিছে, ৰোল নম্বৰ আহিছে, তেওঁলোকে 14 তাৰিখে এপইণ্টমেণ্ট পাব। তাৰ কাৰণে আপোনালোকে ৰেডি থাকক 14 তাৰিখে গুৱাহাটী গৈ এপইণ্টমেণ্ট ল'বৰ কাৰণে। তো আপোনালোকৰ বাবে শুভেচ্ছা থাকিলে, ধন্যবাদ।